অগ্নিগর্ভা বাংলাদেশ আৰু কালিৰ দিনটো তেনে ধৰণৰ এটা পৰিস্থিতিৰ বাবে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাই পলায়ন কৰে ভাৰত চৰকাৰে বৈঠক অনুষ্ঠিত কৰিছে বৈঠকত উপস্থিত আছে বিদেশ মন্ত্ৰী এছ জয়শংকৰ গৃহমন্ত্ৰী অমিত শাহ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং বিৰোধী দলপতি ৰাহুল গান্ধী বাংলাদেশৰ খিহুতীয়া পৰিস্থিতিক লৈ আলোচনা চলি আছে পোৱাৰ ভাগত অনুষ্ঠিত হোৱা সৰ্বদলীয় বৈঠকত বিদেশ মন্ত্ৰী এছ জয়শংকৰে প্ৰকাশ কৰা অনুসৰি বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাসিনা সহায়ৰ আশ্বাস দিছে ভাৰত চৰকাৰে শেখ হাসিনাক ভৱিষ্যতৰ কৰ্মপন্থা নিৰ্ধাৰণ কৰাৰ বাবে ভাৰতে আহ্বান জনাইছে শেখ হাসিনাক ইফালে বাংলাদেশত থকা প্ৰায় 10,000ৰো অধিক ভাৰতীয় ছাত্ৰৰ নিৰাপত্তা সুনিশ্চিত কৰিব বাংলাদেশৰ সেনাক আহ্বান জনাইছে ভাৰত চৰকাৰে বাংলাদেশৰ বৃহৎ গণ অভ্যুত্থানৰ পাছতে প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাসিনাৰ বাসগৃহত সেনাই অভিযান চলায় নিখাৰ ভাগত সেনাই সমজি লয় শেখ হাসিনাৰ বাসভৱন সেনাৰ অভিযানত গণভৱনৰ পৰা উদ্ধাৰ হয় বৃহৎ পৰিমাণৰ আমেৰিকান ডলাৰ সেনাৰ দলে আধাপুৰা অৱস্থাত উদ্ধাৰ কৰে কেবা হাজাৰ আমেৰিকান ডলাৰ শেখ হাসিনা অবৈধভাৱে ডলাৰখিনি মজুত কৰি ৰাখিছিল বুলি সন্দেহ কৰা হৈছে সমান্তৰালকৈ বৃহৎ পৰিমাণৰ বাংলাদেশী মুদ্ৰা টাকাও গণভৱনৰ পৰা উদ্ধাৰ কৰা হয় দেশ এৰাৰ পূৰ্বে শেখ হাসিনাই এই মুদ্ৰা এই বৃহৎ পৰিমাণৰ মুদ্ৰা সমূহ আনকি জ্বলাই থৈ যায় বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাসিনাই জনতা ৰোষৰ বলি হৈ ভাৰতত আশ্ৰয় গ্ৰহণ কৰিছে তৎকালীনভাৱে ভাৰতলৈ পলায়ন কৰা শেখ হাসিনাক সাময়িকভাৱে আশ্ৰয় দিছে গাজিয়াবাদৰ হিন্দন বিমান ঘাটিৰ পৰা নি অজ্ঞাত স্থানত ৰখা হৈছে শেখ হাসিনাক ভাৰতত উপস্থিত হোৱাৰ পাছতে প্ৰধানমন্ত্ৰীৰ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালে শেখ হাসিনাক সাক্ষাৎ কৰে ভাৰতে শেখ হাসিনাক অস্থায়ীভাৱে হে আশ্ৰয় প্ৰদান কৰাৰ কথা জানিব পৰা গৈছে কিছুদিন ভাৰতত থকাৰ পাছতে লণ্ডনলৈ ৰাওনা হৈছে শেখ হাসিনা লণ্ডনত আশ্ৰয় ল'ব বুলি জানিবলৈ দিছে শেখ হাসিনাই ইফালে বাংলাদেশৰ পৰা সেনাৰ হেলিকপ্টাৰেৰে ভাৰতত উপস্থিত হোৱাৰ পাছতে শেখ হাসিনাক নিখাটো হিন্দন বিমান ঘাটিৰ গেষ্ট হাউছত ৰখা হয় নিখাৰ ভাগত তাৎক্ষণিকভাৱে ভাৰতৰ বিদেশ মন্ত্ৰালয়ৰ এখন গুৰুত্বপূৰ্ণ বৈঠকো অনুষ্ঠিত কৰা হয় বাংলাদেশৰ গণ অভ্যুত্থানৰ আঁৰত পাকিস্তানপন্থী কট্টৰ ইছলামিষ্ট সংগঠন জড়িত থকাৰ সন্দেহ কৰা হৈছে দেশখনৰ চৰকাৰী চাকৰিত আসন সংৰক্ষণক লৈ আৰম্ভ হোৱা ছাত্ৰ আন্দোলনক উদগনি যোগাইছিল পাকিস্তানপন্থী কট্টৰ ইছলামিষ্ট সংগঠনে এই কথা সন্দেহ প্ৰকাশ কৰিছে দেশখনৰ একাংশ নেতাই গণতান্ত্ৰিকভাৱে আৰম্ভ হোৱা আন্দোলনটো পৰৱৰ্তী সময়ত হিংস্ৰ ৰূপ ধাৰণ কৰিছে বাংলাদেশৰ কট্টৰপন্থী ইছলামিক সংগঠন জামাত ই ইছলামীৰ সমৰ্থন থকাৰ দাবী কৰিছে পাকিস্তানৰ বাংলাদেশস্থিত উচ্চায়ুক্ত কাৰ্যালয়ৰ সৈতেও জামাত ই ইছলামীৰ ছাত্ৰ সংগঠনৰ যোগাযোগ থকাৰ অভিযোগ আছে এই অভিযোগ উত্থাপন কৰিছিল শেখ হাসিনাই বাংলাদেশৰ বৰ্তমানৰ পৰিস্থিতিৰ সৈতে পাকিস্তানৰো হাত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে কিয়নো বাংলাদেশৰ প্ৰধান বিৰোধী দল বাংলাদেশ নেশ্যনেল পাৰ্টিৰ সৈতে জামাত ই ইছলামী গোটৰ লগতে কেইবাটাও কট্টৰপন্থী সংগঠনৰ সম্পৰ্ক আছে যাৰ পৰিপ্ৰেক্ষিতত ছাত্ৰ আন্দোলনত আৱামী লীগৰ বিৰুদ্ধে উদগনি যোগোৱাৰ সন্দেহ কৰা হৈছে ইফালে বাংলাদেশত হোৱা গণ অভ্যুত্থানত সংখ্যালঘু হিন্দুসকলৰ ওপৰতো ইয়াৰ প্ৰভাৱ পৰিছে একাংশ উগ্ৰ প্ৰতিবাদকাৰীয়ে হিন্দু লোকৰ বাসগৃহত আক্ৰমণ কৰিছে বাংলাদেশৰ চট্টগ্ৰাম ফৰিদপুৰ আদিত থকা হিন্দু মন্দিৰসমূহত দুৰ্বৃত্তই দিনৰ ভাগত আক্ৰমণ কৰাৰ পাছতে নিশাৰ ভাগত পহৰাৰ ব্যৱস্থা কৰে একাংশ স্থানীয় ৰাইজে ঢাকেশ্বৰী হিন্দু মন্দিৰ ফৰিদপুৰত থকা ৰামকৃষ্ণ মিছন শিৱ মন্দিৰ ইস্কন মন্দিৰকে ধৰি কেইবাটাও হিন্দু মন্দিৰত নিশাৰ ভাগত পহৰা দিয়ে বাংলাদেশৰ ছাত্ৰ সমাজৰ দলে একেদৰে সুনামগঞ্জৰ কালী মন্দিৰত মাদ্ৰাছাৰ ছাত্ৰই নিশা পহৰা দিয়া দেখা গ'ল সোমবাৰে বিয়লিৰ পৰা নিশাৰ ভাগলৈকে কোনো ঠাইত অৱশ্যে দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছিল একাংশ হিন্দু লোক তাৰ পাছতে বাংলাদেশৰ সেনাই হিন্দু তথা সংখ্যালঘু আন লোকসকলৰ সুৰক্ষাৰ বাবে মুকলি কৰে হেল্পলাইন নম্বৰ যিকোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ মুখামুখি হ'লে পোনপটীয়াকৈ সেনাক জনাব পাৰিব ইপিনে সংখ্যালঘু লোকসকলৰ ওপৰত যাতে কোনো ধৰণৰ আক্ৰমণ সংঘটিত নহয় তাৰ বাবে বাংলাদেশৰ ছাত্ৰ সমাজে সকলোকে সংবাদ মেল যোগে আহ্বান জনাইছে চলো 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 ভগবান দেখেন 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 অবস্থা দেখেন অশান্ত অস্থির বাংলাদেশ শত শত লোক ইয়া অতিকৈ ভয়ঙ্কৰ এটা পৰিস্থিতিৰ সন্মুখীন হৈছে তাত থকা যিসকল হিন্দু লোকো আছে নিখাৰ ভাগত মন্দিৰ ভাঙি পেলোৱা হৈছে যাৰ ফলত তেওঁলোক আতংকত ভুগিছে একাংশ হিন্দু লোকক আক্ৰমণ কৰিছে জুবিত তেলকান কি ফেসবুক যোগে লাইভও দিছে যে তেওঁলোকে চকুৰ সন্মুখতিয়া মন্দিৰ জ্বলাই দিয়া হৈছে চকুৰ সন্মুখত মন্দিৰ জ্বলাই দিয়াৰ ফলত তেওঁলোক যথেষ্ট ভয় খাইছে এটা তাত ছাত্ৰ সংগঠনসমূহে পহৰা দিছে নিখাৰ ভাগত এই ঘটনা সংঘটিত হৈছে মুঠৰ ওপৰত এটা লাহে লাহে বাংলাদেশত হিন্দু লোকসকল আক্ৰমণৰ বলি হৈছে একাংশ হিন্দু লোকক আক্ৰমণ কৰিছে জুবিত এদিকে ইয়াৰ আৰত কোন আছে বা কি ধৰণৰ এটা এটা আসলে এটা সংৰক্ষণ এটা ছাত্রসকলৰ সংৰক্ষণৰ যি প্ৰতিবাদ আছিল সেই প্ৰতিবাদে আজি এনে ধৰণৰ এটা ৰূপ ললে আৰু যি যাৰ ফলত আজি তাত থকা যিসকল লোক আছে যিসকল হিন্দু লোক আছে তেওঁলোক ভয়ত আতংকত তেওঁলোকে দিন অতিবাহিত কৰিবলগীয়া হৈছে তেওঁলোকে তাৰ পৰা উলাই আহিবলৈ তেওঁলোকে আনকি তেওঁলোকে বহুখিনি কথা তেওঁলোকে কৈছে তেওঁলোকে সোশ্যাল মিডিয়া ব্যৱহাৰ কৰিছে তেওঁলোকে ভিডিঅ' প্ৰেৰণ কৰিছে আৰু এই মন্দিৰটো এনে ধৰণে জ্বলাই দিয়াৰ ফলত তেওঁলোকে যথেষ্ট ভয় খাইছে এতিয়া তাত থকা লোকসকলে যিসকল সংখ্যালঘু লোক আছে তেওঁলোকে হেল্পলাইন নম্বৰ বাবে দিয়া হৈছে কেনাই দিছে আৰু কেনাই লগতে এই কথা উল্লেখ কৰিছে যে তেওঁলোকে ততাতয়াকে সেই হেল্পলাইন নম্বৰ ফোন কৰিব পাৰে আৰু তেওঁলোকক আনকি নিৰ্যাতন নকৰিবৰ বাবেও ছাত্ৰ লীগৰ তৰফৰ পৰা তেওঁলোকক জনাইছে কেনাই মুকলি কৰা এই হেল্পলাইন নম্বৰত যদি তেওঁলোকে যোগাযোগ কৰে তেতিয়ালে তাৎক্ষণিকভাৱে কেনাই তেওঁলোকক উদ্ধাৰ কৰিম বুলি কৈছে কিন্তু সেয়া কৰিবনে নকৰিব সেয়া অৱশ্যে পাছৰ কথা কিন্তু তেওঁলোকে হেল্পলাইন নম্বৰ মুকলি কৰিছে কেবাটো হিন্দু মন্দিৰত আক্ৰমণ কৰাৰ ঘটনা সংঘটিত হৈছে মুঠৰ ওপৰত সেই অস্থিৰতা হাম কটা নাই হিন্দুরা কি এমন অপরাধ করছে হিন্দুরা কি এতই খারাপ যে একটা কিছু হইলেই হিন্দুদের উপর করবে কত পরিবারকে যে জানি না এই যে পরিবারের প্রত্যেকটা মানুষ এখানে যদি আমার বাবা মরেও যাইতো কই আজকে কেউ আসতো না আসছে কোনো পুলিশ না আসছে আর্মি আমি কই কোনো দল কই কেউ আসতো এরকম স্বাধীনতার ধিক্কার জানাই এরকম স্বাধীনতার দরকার নাই এরকম স্টুডেন্টদের দরকার নাই যে স্টুডেন্ট হিন্দুদের জন্য কাল হয়ে দাঁড়ায় শেখ হাসিনাৰ পলায়নৰ পাছতে বাংলাদেশত গঠন হ'ব অন্তৰ্বৰ্তীকালীন চৰকাৰ ইতিমধ্যে বাংলাদেশ ছাত্ৰ লীগৰ নেতৃত্ব অন্তৰ্বৰ্তীকালীন চৰকাৰৰ ৰূপৰেখা প্ৰস্তুত কৰিছে অন্তৰ্বৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা হিচাপে নোবেল বিজয়ী ডক্টৰ মোহাম্মদ ইউনুছৰ নাম প্ৰস্তাৱ কৰিছে আন্দোলনকাৰী ছাত্ৰ সংগঠনে বৈষম্য বিৰোধী ছাত্ৰ আন্দোলনৰ সমন্বয়ক নাহিদ ইছলামে প্ৰকাশ কৰিছে এই কথা ডক্টৰ মোহাম্মদ ইউনুছৰ নেতৃত্বতে আগন্তুক অন্তৰ্বৰ্তীকালীন চৰকাৰ গঠন কৰাৰ প্ৰস্তাৱত সন্মতি দিছে ডক্টৰ মোহাম্মদ ইউনুছে উল্লেখযোগ্য যে দেশখনৰ সেনাই চৰকাৰৰ দায়িত্ব লৈছে যদিও এতিয়ালৈকে বৈষম্য বিৰোধী আন্দোলনৰ নেতৃত্বই সেনাৰ চৰকাৰখনক সমৰ্থন নাই কৰা বাংলাদেশৰ গণ অভ্যুত্থানে চিৰদিনৰ বাবে নিষেধ কৰিলে বংগবন্ধু শেখ মুজিবুৰ ৰহমানৰ স্বৰ্ণীল ইতিহাস লাখ লাখ প্ৰতিবাদকাৰী ক্ষোভত ধূলিৰে মিহলি হৈ গ'ল বংগবন্ধু তথা স্বাধীন বাংলাদেশৰ প্ৰথমগৰাকী ৰাষ্ট্ৰপতি শেখ মুজিবুৰ ৰহমানৰ অৱদান বংগবন্ধুৰ কন্যা শেখ হাসিনাৰ শাসনৰ বিৰোধিতা কৰা জনতাই ভাঙিলে শেখ মুজিবুৰ ৰহমানৰ প্ৰতিমূৰ্তি দেশখনত থকা বংগবন্ধু শেখ মুজিবুৰ ৰহমানৰ প্ৰতিমূৰ্তিসমূহ ভাঙি পেলোৱাই নহয় মচি পেলোৱা হ'ল সকলো ফটো প্ৰতিবাদকাৰী ক্ষোভৰ বহি প্ৰকাশ ঘটিল সোমবাৰে প্ৰতিবাদকাৰীয়ে এস্কেভেটৰ আনি ভাঙিলে শেখ মুজিবুৰ ৰহমানৰ প্ৰতিমূৰ্তিও কোনো ঠাইত প্ৰতিমূৰ্তিৰ ওপৰত পৰিল হাতুৰিৰ কোপ এনেকৈ শেষ হৈ গ'ল বংগবন্ধুৰ কৃতিত্ব দেশৰ প্ৰতি দিয়া বলিদান অৱদান বাংলাদেশৰ জনকক আজি বিক্ষুব্ধ জনতাই নামানে এয়া এনে ধৰণে উৎখাত কৰি পেলোৱা হৈছে ভাঙি পেলোৱা হৈছে দেশৰ স্বাধীনতাৰ খনিকৰক মনৰ প্ৰায় বিদায় দিলে যেন জিয়ৰী শেখ হাসিনাৰ লগতে ১৯৭১ চনৰ ৭ মাৰ্চত ঢাকাৰ ৰেচকৰ্স ময়দানত স্বাধীনতা ঘোষণা কৰি মুজিবুৰ ৰহমানে স্বাধীন বাংলাদেশৰ জনতাৰ উদ্দেশ্য দিছিল উদ্দাত্ত ভাষণ তাৰ পিছতে সলনি হৈছিল বাংলাদেশৰ পৰিৱেশ দেশ স্বাধীন কৰা লাখ লাখ জনতাৰ হিয়াৰ আমঠু সেইজন বংগবন্ধু শেখ মুজিবুৰ ৰহমানক আজি বাংলাদেশৰ জনতাই প্ৰত্যাখ্যান কৰিলে ক্ষুব্ধ জনতাই প্ৰতিমূৰ্তি উচ্চন কৰাতে ক্ষান্ত নাথাকি অগ্নি সংযোগ কৰিলে বাংলাদেশৰ ধানমন্দিৰ ৰোডত থকা শেখ মুজিবুৰ ৰহমানৰ স্মৃতি বিজড়িত সংগ্ৰহালয় ৫ দশকৰ পূৰ্বে ৰক্তাক্ত পৰিৱৰ্তনৰ যেন পুনৰাবৃত্তি ঘটিছে এতিয়া বাংলাদেশত বাংলাদেশত বিএনপি নেত্রী খালেদা জিয়া কারামুক্ত কৰাৰ নিৰ্দেশ দিয়া হৈছে বাংলাদেশৰ ৰাষ্ট্ৰপতি সাহাবুদ্দিনে নিৰ্দেশ দিছে খালেদা জিয়াক মুক্তি দিবলৈ বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্রী হৈছে খালেদা জিয়া কাৰাগাৰলৈ নিক্ষেপ কৰা প্ৰতিবাদকাৰী সকলকো মুক্তিৰ নিৰ্দেশ দিছে ৰাষ্ট্ৰপতি সাহাবুদ্দিনে প্ৰধানমন্ত্রী পদ ত্যাগ কৰি শেখ হাসিনাৰ বাংলাদেশৰ পৰা পলায়ন কৰাৰ পিছতে ৰাষ্ট্ৰপতিৰ নিৰ্দেশনা বাংলাদেশত শ্রীলঙ্কাৰ দৰে পৰিস্থিতিৰ সৃষ্টি হৈছে সহস্ৰাধিক লোকে প্ৰধানমন্ত্ৰীৰ বাসগৃহ তথা গণভৱনত প্ৰৱেশ কৰি আনন্দ উল্লাস প্ৰকাশ কৰিছে দুবছৰ পূৰ্বে শ্রীলঙ্কাত প্ৰতিবাদীয়ে সৃষ্টি কৰিছিল অনুৰূপ পৰিস্থিতি এয়া দেখুৱাইছো যিবোৰ দৃশ্য দেখিবলৈ পোৱা গৈছে প্রায় অনুরূপ ঘটনা শ্রীলঙ্কাত ঘটিছিল একে বাংলাদেশত ঘটিছে প্রতিবাদকারী তাত প্রবেশ কৰিছে তেওঁলোকে আনকি শেখ হাসিনাৰ বিছনাত শুইছে তেওঁলোকে আনন্দ উল্লাহ কৰিছে তাত থকা খাদ্য তেওঁলোকে খাইছে সেই সমূহ সামগ্ৰী তেওঁলোকে তাত ভিতৰ ভাগত থকা কিছু সামগ্ৰী তেওঁলোকে লৈ আহিছে আৰু এই দৃশ্য তেওঁলোকে দেৱাল পাৰ হৈ এনেধৰণে প্ৰবেশ কৰিছে গণভৱনত আৰু তেওঁলোকে গণভৱনত প্ৰবেশ কৰা বা আমি কৈছোৱে যে তাত কেনেকুৱা ধৰণৰ সামগ্ৰী সমূহ ভাঙি পেলোৱা এই গুটেই কাণ্ডবোৰে ভিতৰ ভাগৰ দৃশ্য এয়া হুই হুই উল্লাহ কৰিছে আৰু লগতে তেওঁলোকে কিছু কথাও কৈছে আৰু বাংলাদেশৰ জনকক তেওঁলোকে আমি কৈছে কিছু সময় পূৰ্বে আমি ভিজুৱেলছ দেখুৱাইছে উৎখাত কৰি পেলাইছে ভাঙি পেলাইছে হাতুৰি কোপ দিছে শেখ মুজিবুৰ ৰহমানৰ মূৰত যি প্ৰতিমূৰ্তি তাত আছে সেয়া ভাঙি পেলাইছে মুঠতে বিক্ষুব্ধ জনতাই এনে ধৰণে শেষ কৰি পেলাইছে নিশেষ কৰি পেলাইছে এটা দশক তাত যেন শেষ কৰি পেলাইছে বাংলাদেশৰ অগ্নিগৰ্ভ পৰিস্থিতিৰ পাছতে মান কাছাৰত ভাৰত বাংলা সীমান্ত সিল কৰি দিয়া হৈছে কালি বাৰু আবেলি সময়তে সিল কৰি দিয়া হৈছিল মান কাছাৰৰ যে সীমান্ত হিয়া সিল কৰি দিয়া হৈছিল কাৰণ তাত যেটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল গতিকে পলায়ন কৰিব পাৰে নদী পথেৰে তাৰ এক উদ্বেগ প্ৰকাশ কৰি এনে ধৰণে সিল কৰি দিয়া হৈছে কমলিকা সেনগুপ্তাৰ প্ৰতিবেদন আগবঢ়াম You can see one by one the truck, they are coming. That side is the Bangladesh and this side it's the Petropole-Benapole border. 30% of India trade goes to it and it's a very high vigil is there. Some of the truck drivers left their car and came this side and some of the truck drivers are coming now with special permission. Dada, kal kya dekha wahan pe? Kaisa situation hai? Wahan pe hum log to mircha leke gaya, mircha wo parking mein khali kiya. लेकिन उतना झमेला इधर पार्किंग में नहीं है ये रोड पर कल झमेला किया वो 2:30 बजे क्या बोला आपको वो तो मेरे को मालूम नहीं है हम तो इधर आया नहीं ना क्या झमेला देखा अरे वो झमेला तो रोड पर हुआ हम लोग तो पार्किंग में था अच्छा अच्छा वो हम लोग को मालूम नहीं ये कैसे झमेला था आज डर लग रहा था रात को नहीं रात को कोई झमेला नहीं था आज आगे परमिशन लेके पूरा चेकिंग आप कहाँ क्या लेके गए थे मिर्चा लेके गया फिर जाएंगे क्या अभी सिचुएशन वहाँ पे खराब है अभी अच्छा तो उधर तो जाना पड़ेगा लेके आना पड़ेगा बॉर्डर चालू रहेगा तो आना ही पड़ेगा ना हाँ। नहीं चला चालू रहेगा तो आना पड़ेगा नहीं हाँ। बॉर्डर अभी क्या चालू तो नहीं है नहीं अभी बंद है उधर कल भी ज्यादा गाड़ी घुसा नहीं 2:30 बजे तक घुसा उसको बाद बंद था आर बंगबंधु तथा देशखनर प्रथम गराकी प्रधानमंत्री शेख मुजिबुर रहमानर फोटो प्रतिमूर्ति लण्डबन्ध करिले एने धरणे प्रतिवादकारी काली जेटा शेख हसिना पलायन करिसले एफाले शेख हसिना पलायन करिसे आर एफाले बंगबंधुर प्रतिमूर्ति प्रतिकृति समूह भांगी पेलोवा होइसे चूरमार करि पेलोवा होइसे देशे एकटा क्रांतिकाल चलछे आमी समस्त राजनैतिक दलेर नेतृबृन्दके एखाने आमंत्रण करेछिलाम ओनारा एखाने एसेछेन আমরা একটা সুন্দর আলোচনা করেছি সেখানে আমরা সিদ্ধান্ত নিয়েছি যে একটা ইন্টারিম গভর্নমেন্ট আমরা ফর্ম করব এবং ইন্টারিম গভর্নমেন্টের মাধ্যমে এই দেশের সমস্ত কার্যকলাপ চলবে আমরা এখন মহামান্য রাষ্ট্রপতির কাছে যাব যে এই ইন্টারিম গভর্নমেন্ট ফর্মের ব্যাপারে ওনার সাথে আলাপ আলোচনা করে আমরা একটা ইন্টারিম গভর্নমেন্ট ফর্ম করে দেশ পরিচালনা করব আপনাদেরকে আমি কথা দিচ্ছি যে আপনারা আশাহত হবেন না আর বাংলাদেশের পরিস্থিতিক লৈ প্রতিক্রিয়া প্রকাশ করেছে প্রখ্যাত বাংলাদেশী লেখিকা তসলিমা নাসরিনে বাংলাদেশত গণতন্ত্র অটুট ৰখাৰ আহ্বান তসলিমাৰ বাংলাদেশের পরিস্থিতিৰ বাবে শেখ হাসিনাক জগৰীয়া বাংলাদেশত কট্টৰ ইছলামক উৎসাহ যোগোৱাৰ অভিযোগ হাসিনাৰ শাসনত দেশখনত দুৰ্নীতি বৃদ্ধিৰ দাবী কৰিছে আৰু পাকিস্তানৰ দৰে বাংলাদেশ নহ'ব বুলি আশা প্ৰকাশ কৰিছে তসলিমা নাসরিনে বাংলাদেশত সামৰিক শাসন বিচৰা নাই লেখিকাগৰাকীয়ে দেশখনত গণতন্ত্ৰ প্ৰতিষ্ঠা কৰাৰ আহ্বান জনাইছে তসলিমা নাসরিনে ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money, might and steel. Don't know what camp is looking at. Anything on our নিজে নতুন নে পুরনি বিজেপি হেয়া না জানিলেও পুরনি বিজেপিৰ অসন্তুষ্টিৰ বিষয়ে আলোচনা কৰিবলৈ আগ্ৰহী দিছপুৰৰ বিধায়ক অতুল বৰা ন পুরনি বুলি কওঁতে মই নিজে কোৰাছো নিজকে জাজ কৰিব লাগিব নহয় মোক পুরনি লিষ্টত থৈছে নে নতুন লিষ্টত থৈছে নিজেইটো মই অলপ অসুবিধাত পৰিছো Social media একাধিক পোস্টেৰে বিজেপিক অস্বস্তিত পেলোৱা খুমতাৰ বিধায়ক মৃণাল হৈতিয়াই ফুল কলালে কলাক্ষেত্ৰৰ বৰ্ধিত কাৰ্যনিৰ্বাহক দলটো যেতিয়া বৃদ্ধি হয় এটা পৰিয়াল যেনেকৈ ডাঙৰ হলে খুচকাচ কাজিয়াবিলাক বৃদ্ধি হয় তেনেকৈ এটা দলো যেতিয়া বৃদ্ধি হয় তাতে এইবিলাক খুৰখুৰা খুটখাটবিলাকো বৃদ্ধি হোৱাটো স্বাভাৱিক কথা এখিনি সময়ত সকলো ঠিক হ'ব বুলি আপুনি আমি সকলো ঠিক হ'ব বুলি আশাবাদী আনকি পুত্ৰই আন্দোলনত যোগ দিয়াৰ চৰ্চা কৰি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে বিধায়ক গৰাকীয়ে ববু বাহনৰ কথা ওলাই আছে আপোনাৰ পুত্ৰ ববু বাহনৰ কথা ওলাই আছে জাতীয় তেখেত মেচিউট মানৰ লৰা এটা আহি কি কৰে তাৰ নিজৰ কথা আৰু যে বেলেগ দললৈ যোৱা কথা ওলাইছে এটা মানে চৰ্চা হৈছে সংবাদ বা ছচিয়েল মিডিয়া বা তাৰ ইচ্ছা যতে যায় আপুনি পিতৃ হিচাপে আপুনি মইতো এতিয়া বিজেপিতে আছো আৰু বিজেপিতে থাকিম মৃণাল হৈতিয়াই ফুল হলৱাৰ পাছতো কিন্তু বিসম্পদৰ বিষয়টো এৰাই চলিব নোৱাৰিলে বিজেপি নেতৃত্বই কেমেৰা পাৰ্সন সং Olympic or Kabola. Itiha Crosibula Hazu Hose Bharoti Hockey Doll. As the Paris Olympic Hockey semi final Kalibo Bharote. Germany Birdes is above Harator Purukor Hockey Doll to Arab Haroti Homonokori Nikasare Dobozatobo Kel as the Paris Olympic or Kelpotor Namibo Harator Golden Boy Neeraj Chopra. Purukor Javelin Thor Group Beat Protidonita Kurbo Neeraj Chopra. Neeraj Chopra Kel Bioli Tinibazi Bisminute Otase. Tokyo Olympic Javelin or Punor Potok Lav Corusel Neeraj Eketa Eventore Group 8 Harator Kikur Jenai Protidonita. Kelcon Egbazi Ponsas Mintase, another as a Kelpotar Namibo, Mohila Molo Juzaru, Vinesh Phogat, Vinesh Phogate, Japano wrestler, Yu Susaki, Beauty Protidon Dita Kurbo, Kelcon, Dubazi, Soralis Mintase. আৰু এক প্ৰকাৰ ইতিহাস ৰচিবলৈ সাজু হৈছে ভাৰতীয় হকি দল আজি পেৰিছ অলিম্পিকত হকিৰ সেমিফাইনেল খেলিব ভাৰতে জাৰ্মানীৰ বিৰুদ্ধে যুঁজিব ভাৰতৰ পুৰুষৰ হকি দলটোৱে ভাৰতীয় সময় অনুসৰি নিশা 10:30 বজাত হ'ব খেল আজি পেৰিছ অলিম্পিকৰ খেলপথাৰত নামিব ভাৰতৰ গোল্ডেন বয় নীৰজ চোপ্ৰা পুৰুষৰ জ্যাভলিন থ্ৰ গ্ৰুপ বিত প্ৰতিদ্বন্দ্বিতা কৰিব নীৰজ চোপ্ৰাৰ খেল বিয়লি 3:20 মিনিটত আছে টকিঅ' অলিম্পিকত জ্যাভলিনত সোণৰ পদক লাভ কৰিছিল নীৰজে একেটা ইভেন্টৰে গ্ৰুপ 8 ভাৰতৰ কিশোৰ জনাই প্ৰতিদ্বন্দ্বিতা কৰিব খেলখন 1:50 মিনিটত আছে আনহাতে আজি খেলপথাৰত মহিলা মল্লযুঁজাৰু ভিনেশ ফগাটো নামিব ভিনেশ ফগাতে জাপানৰ ৰেছলাৰ ইউই সুসাকিৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব খেলখন 2:44 মিনিটত আছে Kumare Biolipra, Duporni Haleke, Oha, Habonio, Durjugor, Honmukin Hol, Borokunja Korbabe, Mohanogor Bahi. Biolitiman was a pride there doing contact Horiwa as a Borokun, are an honor at a porisitor Sisti Hol, Guwahati Mohanogor, Kritim Ban, Payabahorpo, the Hibolepoagol, Tibro Janjot, the Hibolepoagol, Azir into two Anki Tibro Janjot or Anton Ipra, Eke Zanjot Azir into two Ase, Ataikini Kotazi Ami Sound, Tiahale, the Hibolepoagos, Ezak Borokun, into Guwahati Mohanogori, Ekebare, Thai, Bibinota, Zibutai Kitapani, Huanasle, Homutai. One Kipani who say Hangrabarit Pani Comasle, Barpani just of British Party Hibolepogol Bassor Jatri Hokolor Hoyte, Amar Hangbadi, Kohimor, Ek Protibedan Abraham. Econ Bassor, so Basconot, Bibino Zaptias at Telukor Hoyte, compatible as Takorim, Corprise Company, Rukmaniga, Kiman Homo, Lapner, Bassor Jitoka Kiman Homo. Okay, 30 to 45 minutes as a. কি কব যেতু সারিও ফালে পানি তার মজত এনেদরে বাসত আবদ্ধ হৈ থাকিব লগা হৈছে खराब है रास्ता बहुत हॉस्टल के मतलब निकल गया उसके बाद सारा मतलब बन पानी था चल के मतलब बहुत रिक्शा वाला भी पैसा चार्ज किया ऊपर से मैं तो नया भी हूं ना इधर में को जाबो बहुत तकलीफ उठा रहा है जाने के लिए। कल आप बोलना चाहेंगे सरकार को, क्या बोलना चाहेंगे आप? सरकार को बोला सुविधा देने के लिए, अभी तो तकलीफ है बहुत। रात को भी बहुत लेट गया घर पे, 11:30-12 बज गया। काम पे जा रहा है, जॉब पे जाता हूँ आता हूँ, वही इतना लेट गया। फिर अभी जाएगा इधर से, सुबह 8 बजे घर से निकला हूँ, अभी 10 बजने वाला है। पुआ 8 बजाते घर पर ओलाइसिले और 10 बजा पर्यन्त एनेक बासर सीटते तेलोके बहि থাকিব লগা এক পৰিবেশৰ সৃষ্টি হৈছে। আপুনি ক'ত যাব? মই এলজিটি ডিউটি কৰো। এলজিটি ডিউটি কৰে কিমান সময়ৰ পৰা আছিল ডিউটি? কিমান সময়ৰ পৰা আছিল? 9টাৰ পৰা আছিল। 9টাৰ পৰা আছিল, এতিয়া তো 10টা বাজিল। এটা 10টা বাজিল, উপায় নাই কি কৰিম? কি ক'ব, কিবা ক'ব বিচাৰিব? যেহেতু জনপ্ৰতিনিধি সকল এই মুহূৰ্তত কিন্তু লুকাই আছে। এটা কি বুলি কম, জুনে সুকি খান পাই হিয়ে ৰাজা হয়, এটা আৰু ইপ্লেটো নাচায় সৰু মানুহ। प्रथम कथा हल कल गुवाहाटी जी बरषुण दी है, ये बरषुण खूब गभीर बरषुण दी है, मुखुलधार बरषुण दी है। और कलिओ आम नाइट सुपार टिकेट आम कैंसल हो, नाइट सुपार टिकेट होटेल आम होटेल एक्सचेंज। आज रातिपुआ ओल्लो, आज आक ब्लक, आज इतना मैं लखीमपुर जा लगे कि मैं लखीमपुर आज पामगे नापामगे मोर सन्देह है। गति के ड्रेनेज सिस्टेम लैंडस्लाइड यह प्राकृतिक आफ्टर ऑल नेचुरल कैलामिटी पारि और टेक्नोलॉजिकल अलग प्रॉब्लम आसे। गुवाहाटी महानगर साधारण जनतारो किन्तु किछु परिमाणे हलो भूल आसे, करबात नहय करब ना। मानुहबिलाके जेनेके आमी वाश प्रडक्ट बिलाक आमी क्लीननेसर ओपर गुरुत्व, वाश प्रडक्ट बिलाक ड्रेनेज पेलाब नालागे, एउ एटा आदि जनसाधारणे एटु एटा व्यवस्था लोब लागे। बासखनर चालक गराकी आसे, हेन्डीमेन आसे, मैं तेलुकर होइते अलपमान कथा पातिम। कि हल दादा घुराई दिले गाड़ी? और जाबर दिना पानी दुहन इलेक्ट्रिक बस फासी আছে, ইমান পানি পানিতে থাকিলে নোৱাৰি যাবা, ঘুৰাই দিছে। মানে এই বাসসমূহ কি পানিত যদি ঘুমাই যায় বা পানিত যদি কিছু পৰিমাণে ডুব যায় তেনে হলে বিকল হৈ যায় বন্ধ হৈ যায়। তেনে হলে বাসখনৰ অৰ্থ কি? সেইটো আমি কি কম আৰু, চৰকাৰে জানিব কোম্পানীয়ে জানিব। দাদা কি কব? ঘন্টা ধৰি আপুনি এক্সেলেটৰ বা ঘন্টা ধৰি ব্ৰেকত ভৰি দি থাকিব লগা হৈছে। ना जोकाली आम राति 2टा बजे डिपार्टमेंट नामाने खाली गाड़ी पानी चलाब लगे, यहाँ बोले पैसा लगे। राति आम 2टा बजाल टिप्पणी ना, ये रास्ता फाँसी आसो। इतना आम बर्तमान जब आम इतना डाउन टाउन मानने 3 घंटा फाँसी आसो। इतना आम मानने जीखिन आम मानने गरीब श्रेणी मानु आसे, आम मानने सब पैसा पाती मानने प्रेसार दिए, यहाँ पैसा लगे डिपार्टमेंट गाड़ीबाक दौड़ बस्ती पानी चलाब दिए, पब्लिक असुविधा, रास्ता एन गाड़ी बेहतर हमें बाकी मानुर असुविधा है। इतो मानने डिपार्टमेंट मानने इहते पैसा विचारे कि आम गाड़ी बेहतर हक रास्ता कथा ना। इखर पीछे सीखन इलेक्ट्रिक बस विकल हो पड़े राजपथर मजत, तार पीछे अपनों ऊल्हे बसबाक बेहतर रास्ता मजद आम कष्ट पब्लिकर कष्ट अफिसे बुझी ना पाए, ये कथा बुझी ना पाए एन गाड़ी कारण बाकी मानुर पब्लिकर असुविधा एनेक देखिबले पा गई। एकल जात्रीर मजत दुरवस्था जात्रीर मजत यह मुहूर्त हाहाकार परिवेश देखिबले पा गई। गुवाहाटी कृत्रिम बानक लो प्रतिक्रिया प्रकाश करेছে विधायक मनोरंजन तालुकदारे। এই জমৰ যন্ত্ৰণাটো হৈছে এটা মিসম্যানেজমেণ্ট, এইটো মেনমেড আৰ্টিফিচিয়েল ফ্লাড ইন গুৱাহাটী। এইটো সকলোৱে জানে, আমি বহুতবাৰ এই কথা বতৰা কৈছোঁ আৰু ইয়াক সমাধান কৰাৰ কাৰণে চৰকাৰে যি ধৰণৰ ফলপ্ৰসূ ব্যৱস্থা ল'ব লাগিছিল তেনেকুৱা ফলপ্ৰসূ ব্যৱস্থা লোৱা নাই। ফ্লাইঅভাৰ কিছু বান্ধি দিছে, কিন্তু ফ্লাইঅভাৰৰ তলত যিটো পানী, লেটাৰেল ৰোডত যিটো পানী, এই পানীটোতো ওলাই যোৱাৰ কোনো ব্যৱস্থা নাই। যেনি জাবৰ জমা হৈছে, কংক্ৰিট জমা হৈছে, ফলত গুৱাহাটীখন একদম পুৰা স্তব্ধ হৈ গৈছে। আৰু এনেকৈ থাকিলে নাগৰিক জীৱনটো বিধ্বস্ত হ'ব। গুৱাহাটীত বিৰোধী পক্ষ হিচাপে মই চৰকাৰক নিশ্চয় সমালোচনা কৰিম, কিন্তু চৰকাৰে যদি সদিচ্ছা প্ৰকাশ কৰে ইয়াক সমাধান কৰাৰ কাৰণে এটা টাইম ফ্ৰেম কাৰ্যসূচী লৈ পেলাই গুৱাহাটীক কৃত্ৰিম বানৰ পৰা মুক্ত কৰাৰ কাৰণে যদি আলাপ আলোচনা কৰিবলৈ বিচাৰে নিশ্চয় আমি সহযোগ কৰিম। এক্সপাৰ্টৰ অপিনিয়ন বিশেষভাৱে গুৰুত্বপূৰ্ণ হ'ব। প্ৰয়োজন হ'লে বাহিৰৰ এক্সপাৰ্ট আনি হ'লেও গুৱাহাটীক বন্যামুক্ত কৰাৰ, কৃত্রিম বানৰ পৰা মুক্ত কৰাৰ ব্যৱস্থাটো কৰিব লাগিব, এই দাবীটো মই উত্থাপন কৰিম। ইয়াৰে হৈতে বাটৰ পাবি দাইলছ নমস্কাৰ। এইটো মাইথান ষ্টিল।